একতাৰ নিদৰ্শন দেখুৱালে হিন্দু মুছলমানে। নামঘৰলৈ অহা মুছলমানসকলক আপ্যায়ন কৰিলে হিন্দুসকলে। সমান্তৰালকৈ ঈদত মছজিদৰ সন্মুখত তোৰণ নিৰ্মাণ কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছে হিন্দু সমাজে। লৈছো এই মুহূৰ্তৰ সবিশেষ। শংকৰ আজানৰ দেশত সম্প্ৰীতিৰ অপূৰ্ব নিদৰ্শন। তাৰাবীৰ নামাজৰ পিছতেই নামঘৰত উপস্থিত ইছলাম ধৰ্মাৱলম্বী লোক। নামঘৰত উপস্থিত হোৱা ইছলাম ধৰ্মাৱলম্বী লোকসকলক হিন্দু লোকে কৰিলে আপ্যায়ন। তিতাবৰ বৰেৰা ঠেঙাল বৰ নামঘৰত দেখা গৈছিল এই দৃশ্য। অবিৰত শ্ৰীমদ ভাগৱত পাঠ অনুষ্ঠানত উপস্থিত আছিল মুছলমান লোকসকল। এইবাৰ ঈদত বাটচ'ৰা নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে হিন্দু সমাজে। ঈদত মছজিদৰ সন্মুখত এখন তোৰণ দিয়াৰ কথা চিন্তা কৰিছে হিন্দু লোকসকলে। শংকৰজনৰ দেশত পুনৰ এয়া এক সম্প্ৰীতিৰ অপূৰ্ব নিদৰ্শন দেখিবলৈ পোৱা গৈছে, কিয়নো তাৰাবীৰৰ নামাজৰ পিছতেই নামঘৰত উপস্থিত হৈছিল ইছলাম ধৰ্মাৱলম্বী লোক। যিহেতু নামঘৰত অবিৰত শ্ৰীমদ ভাগৱত পাঠ চলি আছিল আৰু শ্ৰীমদ ভাগৱত পাঠ চলি থকাৰ সময়তেই নামঘৰত তাৰাবীৰ নামাজৰ পিছত উপস্থিত হৈছিল ইছলাম ধৰ্মাৱলম্বী লোকসকল। আৰু নামঘৰত উপস্থিত হোৱাৰ পিছতেই হিন্দু সমাজে ইছলাম ধৰ্মাৱলম্বী লোকসকলক বা মুছলমান লোকসকলক এইদৰে আদৰ সাদৰে আপ্যায়ন কৰা দেখিবলৈ পোৱা গৈছে। একতাৰ নিদৰ্শন পুনৰ দেখিবলৈ পোৱা গৈছে, একতাৰ এক বিৰল উদাহৰণ দেখিবলৈ পোৱা গৈছে। যিসকল মুছলমান লোক নামঘৰত উপস্থিত হৈছিল শ্ৰীমদ ভাগৱত পাঠ চলি থকাৰ সময়ছোৱাত, সেইসকল মুছলমান লোকক এইদৰে আপ্যায়ন কৰিছে হিন্দু সমাজে। সমান্তৰালকৈ ঈদৰ সময়ছোৱাত, যিহেতু ঈদ আহি আছে মুছলমানসকলৰ বা ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ যিহেতু পবিত্ৰ উৎসৱ, যিহেতু বৰ্তমান ৰমজান মাহ চলি আছে আৰু ৰমজান মাহৰ পিছতেই যিহেতু ঈদ আহিব মুছলমানসকলৰ বাবে, যাৰ বাবে তেওঁলোকে অধীৰ আগ্ৰহেৰে বাট চাই থাকে যিটো সময়ছোৱাৰ বাবে, গতিকে এই পবিত্ৰ ৰমজান মাহৰ সময়ছোৱাত ঈদত মুছলমানসকলৰ যি মছজিদৰ সন্মুখত তোৰণ নিৰ্মাণ কৰি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে হিন্দু সমাজে। আৰু এয়া হিন্দু মুছলমানৰ সম্প্ৰীতি বা একতাৰ এক অপূৰ্ব নিদৰ্শন দেখিবলৈ পোৱা গৈছে বা বিৰল উদাহৰণ দেখিবলৈ পোৱা গৈছে। এই দৃষ্টাংশ আমি দেখুৱাইছোঁ এক অপূৰ্ব দৃশ্য, য'ত শ্ৰীমদ ভাগৱত পাঠৰ অনুষ্ঠানত উপস্থিত হৈছে এইসকল মুছলমান। আৰু শ্ৰীমদ ভাগৱত পাঠৰ অনুষ্ঠানত নামঘৰত উপস্থিত হোৱা মুছলমানসকলক এইদৰে আদৰ সাদৰে আপ্যায়ন কৰিছে হিন্দু সমাজে। সমান্তৰালকৈ ঈদত মুছলমানসকলৰ মছজিদৰ সন্মুখত তোৰণ নিৰ্মাণ কৰাৰ বাবে বা বাটচ'ৰা নিৰ্মাণ কৰাৰ বাবেও সিদ্ধান্ত গ্ৰহণ কৰিছে বা চিন্তা চৰ্চা কৰিছে হিন্দু সমাজে। এক অপূৰ্ব নিদৰ্শন দেখিবলৈ পোৱা গৈছে, বিশেষকৈ হিন্দু মুছলমানৰ মাজৰ যি সম্প্ৰীতি, যি একতা, সেই একতাৰ নিদৰ্শন দেখিবলৈ পোৱা গৈছে, এক জ্বলন্ত উদাহৰণ দেখিবলৈ পোৱা গৈছে। আৰু এইদৰে হিন্দু আৰু মুছলমানৰ মাজত থকা যি সম্প্ৰীতিৰ ভাৱ, যি ভাতৃত্ববোধ, সেই ভাতৃত্ববোধৰ উদাহৰণ এইদৰে জল জল পটপট হৈ জিলিকি উঠিছে। আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে, যিহেতু শ্ৰীমদ ভাগৱতৰ পাঠ চলি আছিল, অবিৰত পাঠ চলি থকা অৱস্থাতেই নামঘৰত উপস্থিত হৈছিল এইসকল মুছলমান। আৰু নামঘৰত উপস্থিত হোৱা এইসকল মুছলমানক সুন্দৰকৈ আপ্যায়ন কৰিলে হিন্দু সমাজে। সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যে ঈদৰ সময়ছোৱাত, যিহেতু পবিত্ৰ ৰমজান মাহ চলি আছে, ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উৎসৱ, গতিকে এই ৰমজান মাহৰ সময়ছোৱাত বা ঈদৰ সময়ত, ঈদৰ পূৰ্বে মছজিদৰ সন্মুখত তোৰণ নিৰ্মাণ কৰি দিয়াৰ বাবে বা বাটচ'ৰা নিৰ্মাণ কৰি দিয়াৰ বাবে এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে হিন্দু সমাজে। হিন্দু মুছলমানৰ এইদৰে এক অপূৰ্ব নিদৰ্শন দেখিবলৈ পোৱা গৈছে, য'ত হিন্দু মুছলমান একেলগে লগ হোৱা দেখিবলৈ পোৱা গৈছে। এইসকল মুছলমানে নামঘৰত বহি আপ্যায়ন কৰিছে, নামঘৰত বহি গ্ৰহণ কৰিছে, আতিথ্য গ্ৰহণ কৰিছে হিন্দুসকলৰ, য'ত হিন্দুসকলে এইদৰে আপ্যায়ন কৰিছে মুছলমান লোকসকলৰ। সমান্তৰালকৈ ঈদৰ সময়ছোৱাত তোৰণ নিৰ্মাণ কৰাৰ বাবেও যিহেতু হিন্দু সমাজে এতিয়া চিন্তা চৰ্চা কৰা দেখিবলৈ পোৱা গৈছে। শ্ৰীমদ ভাগৱতৰ পাঠ চলি আছিল আৰু সেই সময়ছোৱাতে এইসকল মুছলমান লোক উপস্থিত হৈছিল নামঘৰত। এখন প্ৰথম কথা হৈ গ'ল শংকৰ আজানৰ দেশ, আৰু ইয়াত আপোনাৰ হিন্দু মুছলিম বুলি কথা নাই, কাৰণ শংকৰদেৱ আৰু আজান ফকীৰে কৈ থৈ গৈছে যে ইয়াত শংকৰ আজানৰ দেশ বুলি আমি যেতিয়া গম পাওঁৱেই কৈছেই, গতিকে ইয়াত আৰু হিন্দু মুছলিমৰ বুলি ৰাজনীতি বুলি কথা নাহে। আৰু কোনোবাই ৰাজনীতি কৰিছে, কি কৰিছে, সেইটো তেওঁলোকৰ কথা, গতিকে আমি ৰাজনীতি কৰা নাই, আমি ৰাজনীতি নকৰোঁ,
আৰু মই এটাই কথা ক'ব বিচাৰিছোঁ, এতিয়া ৰমজান মাহত তাৰাবি চলি আছে, আমি তাৰাবিৰ পাছতে আহিছোঁ, ইয়াত অসম ভাগৱত পাঠ চলি আছে, আৰু ইয়াত যিখিনি মানুহ আছে আমাৰ নিজৰ একেখন গাঁৱৰে হয়, আৰু ইয়াত মানুহ যিখিনি আছে আমি ককাই ভাই হয়, আমি গতিকে আমাৰ দুখ বিপদত তেওঁলোক যায়, তেওঁলোকৰ দুখ বিপদত আমি আহোঁ, গতিকে আমি যদি এনেকৈ চলি থাকোঁ সদায় চলিব লাগিব আৰু সদায় চলি থাকিম, আৰু সেইটোৱে মই অসমবাসী ৰাইজক আহ্বান কৰোঁ, জনাওঁ যে আমাৰ ফালৰ পৰা যে আমি শংকৰাজান দেশত জন্মগ্ৰহণ কৰিছোঁ, আৰু সদায় যি শংকৰদেৱ আৰু আজানবীৰৰ যিখিনি যিখিনি আদৰ্শ আছিলে আমি সদায় সেইখিনি মানি চলিম, আৰু আমি এনেকৈ আজি চলি থাকিম। শক্তিয়ে হিন্দু মুছলমানৰ যে বিভেদ আনিব চেষ্টা কৰে, তেওঁলোকক কি বাৰ্তা দিব? চাওক, কোনোবাই কৰিছে কৰিবলৈ দিয়ক, কোনোবাই কৰিছে কোনোবাই কৰিছে কৰিবলৈ দিয়ক। এটা কথা মই কথা আপোনাক চেনেলৰ মাজে কওঁ যে অসমত আজিলৈকে হিন্দু মুছলিম লৈ পেলাই কোনো বিবাদ হোৱা নাইকিয়া, আৰু ভৱিষ্যতে নহয়ো, যিহেতু উঠি অহা প্ৰজন্ম গম পায় যে হিন্দু মুছলিম বুলি কোনো কথা নাই, চব একে, আমি মানুহ হয়, ঈশ্বৰে আল্লাহ তেৰে নাম হয়, গতিকে আমি এখন শংকৰাজান দেশত জন্মগ্ৰহণ কৰিছোঁ, আৰু ইয়াতে কোনোবাই কিবা কৰিছে তেওঁলোকৰ এইটো নিজৰ ষ্টাইল হয়, আৰু আমি যিটো কৰিছোঁ আমাৰ এইটো নিজৰ ষ্টাইল হয়, আৰু মই মোৰ ফালৰ পৰা এইটোৱে ক'ব বিচাৰিছোঁ কৰোঁ যে আমি সদায় মিলা প্ৰীতিৰে থাকিম, আৰু মিলা প্ৰীতিৰ যিডাল যিটো মানে একা মানে এক হৈ থকাটো, সেইটো মই অসমবাসী ৰাইজক জনাবলৈ আহ্বান জনাওঁ, আমি সদায় একেলগ থাকিম আৰু একেলগে থাকিম, কোনো হিন্দু মুছলিম বুলি কোনোবাই ৰাজনীতি কৰিছে তেওঁলোকৰ জেগাত কৰিব পাৰে, এইটো আমাৰ কোনো আপত্তি নাই। তেখেতসকল যেতিয়া আমাৰ অনুষ্ঠান ভাগিলে আহিছে, আমি তেখেতসকলক অন্তৰৰ পৰা উষ্ম আদৰণি জনাইছোঁ, কাৰণ এই শংকৰাজান দেশত আমাৰ যিটো সকলো জাতি জনগোষ্ঠীৰ সম্প্ৰীতি, এই সম্প্ৰীতিয়ে গোটেই অসমত এটা বাৰ্তা দিব, যাতে আমি সকলো জাতি জনগোষ্ঠী হিন্দু মুছলিম ককাই ভাই নিচিনাকৈ আমি জীয়াই থাকিব লাগিব, আৰু অহা নৱপ্ৰজন্মই এই আদৰ্শৰে আগবাঢ়ি গৈ জাতিটো গঠন কৰিব, আৰু সকলো জাতি জনগোষ্ঠী মিলি আমাৰ অসমৰ মহান জাতিটো গঠন হৈছে, হিন্দু মুছলিম সকলোৱে ইয়াত মিলি পেলাই আমাৰ অসমীয়া জাতি গঠন হৈছে, গতিকে অসমীয়া জাতি গঠনত সকলোৱে আমাৰ সমান অধিকাৰ আছে, এই ক্ষেত্ৰত আমি সমাজক আহ্বান জনাইছোঁ যাতে হিন্দু মুছলিমৰ ভেদাভেদবিলাক নকৰে। শেষ হ'ব আপোনালোকে ভাগৱত পাঠ, আমাৰ অহা 23 মাৰ্চত শেষ হ'ব এই অনুষ্ঠান ভাগি, এতিয়া আমাৰ মুছলিম সমাজে মুছলিম জামাতে এভাগি বাটচৰা আগবঢ়াইছে, গতিকে আমি ধন্যবাদ জনাইছোঁ, আমি অহা যেতিয়া ঈদত তেওঁলোকৰ ঈদ অনুষ্ঠিত হ'ব, আমি এখন তেখেতৰ ঈদৰ সন্মুখত গেট আমাৰ হিন্দু সমাজে দিম বুলিও আমি ভাবিছোঁ, গতিকে এয়া আমাৰ সমিতি নিদৰ্শন হৈ যাব, সম্প্ৰীতি নিদৰ্শনটো আমি অসমক দেখুৱাব বিচাৰিছোঁ।